ভগবানে আমাৰ সকলোৰে আশা পূৰণ কৰিব। সকলোৱে ভগৱানৰ ওচৰত ইমান পূজা অৰ্চনা কৰি আছোঁ, আমাৰ আশা পূৰণ কৰিবই, আৰু এনেও ভগৱানে মনৰ পৰা ওলোৱা কামনাবোৰ পূৰণ কৰে। তোমাৰ মা যদি সুস্থ হৈ ঘূৰি আহে, তোমাৰ মা আৰু মাহীৰ সম্পৰ্কটো কি হ'ব? বাই ভনীৰ সম্পৰ্ক হ'ব নে সতিনীৰ সম্পৰ্ক হ'ব? আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আৰু 11 বজাত।